নাজিৰা অসম চাহ জনগোষ্ঠীৰ সাহিত্য সভাৰ চতুৰ্থ দ্বিবাৰ্ষিক অধিৱেশন 18, 19 আৰু 20 নৱেম্বৰ তাৰিখত তিনিদিনীয়া কাৰ্যসূচীৰে নাজিৰা মেকিপুৰ চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত এই অধিৱেশনৰ অন্তিম দিন। হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে এই অধিৱেশনত। অন্তিম দিনা প্ৰথমটো কাৰ্যসূচীত বায়াৰোহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠীৰ সমাহাৰ ঘটে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি।